মই মানুহৰ নাম নথওঁ, জীৱ জন্তুৰ নাম থৈ দিম। কুকুৰ, নেঙুল, শিয়াল, ইন্দুৰ, নিংনি চবেও ভয় কৰব। সেইটো কব গেষ্টি কুৰ, কুকুৰটো আছে পুতাকটো, ভয় কৰব গেষ্টি কুৰ, পুতেকটো আছে শিয়ালটো বুলি কব, চবে ভয় কৰব মোক, কম মাল মই নহয় কুঁৱৰ চন্দ্ৰ কি কৈছে তই? আজি খণ্ডটি উপভোগ কৰক নিশা ৯ বজাত আপোনাৰ একমাত্ৰ প্ৰিয় চেনেল ৰঙত।